Namaskar, Assam Tech Learning YouTube channel to le hokoluke punarbar swagatam janaisu nota guruttopurna khabar loi hisu ajir prothom tu khabore hoise eta dangor khabar petrol 71 tokar pura 101 taka hol gas cylinder 410 tokar pura 885 taka hol modi sarkarok tibro akraman rahul gandhir solito bittiyo borkhor prothom trimakhikot bharator gdp biddhir har 20.1 khatangkho pisuaise অর্থনীতির এনে বিপর্যয়ৰ মাজতো চৰকাৰ সফলতাৰ হিচাপ দিয়ে বিজেপিয়ে কিন্তু এনে সময়তে বিজেপি চৰকাৰৰ তীব্ৰ সমালোচনা কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে সংবাদমেল সম্বোধন কৰি তাছিল্লৰ খুৰত ৰাহুল গান্ধীয়ে কয় যে জিডিপি বৃদ্ধিৰ আসল অৰ্থ হৈছে গেছ সিলিণ্ডাৰ ডিজেল আৰু পেট্ৰলৰ মূল্য বৃদ্ধি ৰাহুলে অভিযোগ কৰে যে নৰেন্দ্ৰ মোদী চৰকাৰৰ দিনত কৃষক শ্ৰমিক ক্ষুদ্ৰ ব্যৱসায়ী আদিৰ আৰ্থিক অৱস্থা কমান্নয় বেয়া হৈ গৈ আছে গেছৰ সিলিণ্ডাৰ লগতে ডিজেল পেট্ৰলৰ মূল্যবৃদ্ধিত অতিষ্ঠ সাধাৰণ লোক মঙলবাৰে গেছ সিলিণ্ডাৰৰ দাম আৰু 25 টকা বাঢ়িল ডিজেল পেট্ৰলৰ দামে বহুত দিন ধৰি আকাশ স্পৰ্শ কৰি আছে ৰাহুল গান্ধীয়ে আজি মোদী চৰকাৰক কটাক্ষ কৰি কয় যে প্ৰধানমন্ত্রী মোদী বিত্তমন্ত্রী সকলোৱে ক'ব বিচাৰে জিডিপি বাঢ়িছে কিন্তু আমি বুজিছোঁ জিডিপি বুলি কৈ তেওঁলোকে কি কি বহাই আছে জিডিপি মানে আচলতে গেছ ডিজেল আৰু পেট্ৰল কংগ্ৰেছ নেতাজনে কয় যে বহুতে ক'ব পাৰে যে আন্তৰ্জাতিক বজাৰত ডিজেল পেট্ৰলৰ দাম বাঢ়িছে ইউ পি এৰ দিনত 2014 চনত অপৰিশোধিত তেলৰ দাম আছিল 105 টকা আৰু আমি সেই দাম 71 টকালৈ হ্ৰাস পালে যাৰ অৰ্থ আমাৰ চৰকাৰ থকাৰ সময়ত অপৰিশোধিত তেলৰ দাম 32 শতাংশ বেছি আছিল ৰাহুলে লগতে দাবী কৰে 2014 চনত গেছ চিলিণ্ডাৰৰ দাম 410 টকা আছিল কিন্তু আজিৰ দিনত গেছ চিলিণ্ডাৰৰ দাম হৈছে 885 টকা বিজেপি চৰকাৰৰ দিনত 885 টকা গেছ চিলিণ্ডাৰৰ দাম হৈছে তাৰ লগতে পেট্ৰলৰ দাম আছিল কংগ্ৰেছ চৰকাৰৰ দিনত 71 টকা 50 পইচা আৰু এতিয়া বিজেপি চৰকাৰৰ দিনত 101 টকা হ'ল পেট্ৰলৰ দাম তাৰ লগতে কংগ্ৰেছ চৰকাৰৰ দিনত ডিজেলৰ দাম আছিল প্ৰতি লিটাৰ ডিজেলৰ দাম 57 টকাৰ পৰা 88 টকালৈ বাঢ়িল ডিজেলৰ দাম অৰ্থাৎ কংগ্ৰেছ চৰকাৰৰ দিনত আছিল ডিজেলৰ দাম প্ৰতি লিটাৰ ডিজেলৰ দাম 57 টকা আৰু বৰ্তমান বিজেপি চৰকাৰৰ দিনত 88 টকালৈ বাঢ়িল ডিজেলৰ দাম ৰাহুল গান্ধীয়ে লগতে অভিযোগ কৰে যে ৰন্ধন গেছ বা ডিজেল পেট্ৰল বিক্ৰীৰ পৰা চৰকাৰে 23 লাখ কোটি টকা সংগ্ৰহ কৰিছে ইয়াৰ লগতে দৰ্শকসকল 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে দুই বিজেপি নেতাৰ মাজত প্ৰচণ্ড মাৰপিট আঘাতৰ লগতে কাপোৰ ফালি চিৰাচিৰি আপোনালোকক সেই দৃশ্যাংশ দেখাই আছে এই মুহূৰ্তত নিশ্চয় আপোনালোকে স্ক্ৰীণত দেখিব পাৰিছে এয়া হৈছে বিজেপি নেতা দুয়োজনে মাৰপিট কৰি কাপোৰ ফালাচিৰি হৈছে দুই বিজেপি নেতাৰ মাজত প্ৰচণ্ড মাৰপিট আঘাতৰ লগতে কাপোৰ ফালি চিৰাচিৰ হোজাইৰ ভালুকমাৰীত সংঘটিত হৈছে এই ঘটনা তাৰ লগতেই নিশা বিজেপিৰ দুই নেতাৰ মাজত মাৰপিট হৈছে মাৰপিটত লিপ্ত জিলা কিষাণ মৰ্চাৰ উপসভাপতি মানিক গোস্বামী আৰু প্ৰাক্তন জিলা সম্পাদক ৰাজেক চৌবে ভূমি বিবাদ সংক্ৰান্তত ৰাজেক চৌবেৰ বিৰুদ্ধে মালিক গোস্বামীয়ে আৰক্ষীক সাক্ষাৎ দিয়াত মানিক গোস্বামীক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে তাৰ লগতেই মাৰপিটত আহত বিজেপিৰ দুই নেতাসহ অন্য কেইবাজনো নেতা অৰ্থাৎ লোক ঘটনা সংক্ৰান্তত বিজেপিৰ দুই নেতাই পৰস্পৰৰ বিৰুদ্ধে দাখিল কৰিছে গোচৰ লংকা আৰক্ষীয়ে নিশাই দুয়োগৰাকী বিজেপি নেতাক আটক কৰি তদন্ত চলাই আছে ইয়াৰ লগতে বন্ধু বান্ধৱীসকল 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ 300 ইউনিট বিদ্যুৎ বিনামূল্যে লাভ কৰিব প্ৰতিটো পৰিয়ালক 300 ইউনিট বিদ্যুৎ বিনামূল্যে যোগানৰ প্ৰতিশ্ৰুতি কেজৰিৱালৰ 300 ইউনিট বিদ্যুৎ বিনামূল্যে লাভ কৰিব কোনো মাচুল অবিহনে ব্যৱহাৰ কৰিব পাৰিব 300 ইউনিট বিদ্যুৎ প্ৰতিটো পৰিয়ালক 300 ইউনিট বিদ্যুৎ বিনামূল্যে যোগানৰ প্ৰতিশ্ৰুতি দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ এই ঘোষণা পঞ্জাৱত আম আদমী পাৰ্টিৰ চৰকাৰ হ'লে লাভ কৰিব 300 ইউনিট বিনামূলীয়া বিদ্যুৎ দিল্লীৰ দৰে পঞ্জাৱতো বিনামূলীয়া শক্তি যোগানৰ প্ৰতিশ্ৰুতি আম আদমী পাৰ্টিৰ 300 ইউনিট ৰেহাই দিলে ৰাজ্যখনৰ 80% লোকে বিদ্যুৎ বিল দিয়াৰ প্ৰয়োজনেই নহ'ব পুৰণি বাকী থকা বিদ্যুৎ বিলো পৰিশোধ কৰাৰ প্ৰতিশ্ৰুতি কেজৰিৱাল চৰকাৰৰ লগতে প্ৰতিটো অঞ্চলত 24 ঘণ্টাই বিজুলী যোগানৰ প্ৰতিশ্ৰুতি 300 ইউনিট বিদ্যুৎ বিনামূল্যে লাভ কৰিব ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে দুই এদিনতে ৰাজ্যৰ লাখ লাখ মহিলাৰ একাউণ্টত জমা হ'ব ধন হিমন্ত বিশ্ব শৰ্মাৰে চৰকাৰে মুকলি কৰিলে 167.78 কোটি টকা অৰুণোদয় আঁচনিৰ জৰিয়তে দৰিদ্ৰ মহিলাসকলে লাভ কৰিব এই ধন ৰাজ্যৰ মহিলাসকলৰ বাবে এটা ভাল খবৰ হিমন্ত বিশ্ব চৰকাৰে মুকলি কৰিলে অৰুণোদয় আঁচনিৰ ধন
167.68 কোটি টকা মুকলি কৰিলে চৰকাৰে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে মুকলি কৰা হ'ল এই ধন। বিত্তমন্ত্ৰী অজন্তা নেওগৰ ঘোষণা, উপকৃত হ'ব 17 লাখ দৰিদ্ৰ পৰিয়াল। ৰাজ্যৰ মহিলাসকলৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত ছানী টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। হিমন্ত বিশ্ব চৰকাৰে মুকলি কৰিলে অৰুণোদয় আঁচনিৰ ধন। দৰ্শকসকল, আজিৰ 10 নম্বৰ শেহতীয়া খবৰটি হৈছে এটা ডাঙৰ খবৰ, চাকৰিৰ প্ৰলোভন, বিজেপি নেতাৰ বিৰুদ্ধে ধৰ্ষণৰ অভিযোগ। বিজেপিৰ উপ সভাপতি হীৰেণ পেটেলৰ জঘন্য কাণ্ড। বিবাহ আৰু চাকৰিৰ প্ৰলোভনেৰে ধৰ্ষণৰ অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তত ছানী টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক দি আছোঁ এটা বিগ ব্ৰেকিং নিউজ। গুজৰাটৰ মৰ্যাদা নৰ্মদা জিলাৰ দায়িত্বত আছিল বিজেপি নেতাজন। তাৰ লগতেই 30 বছৰীয়া এগৰাকী আদিবাসী মহিলাই আনিছে এই অভিযোগ। 2008 চনৰ পৰা বিভিন্ন প্ৰলোভনেৰে দৰ্শন কৰি অহাৰ অভিযোগ নেতাজনৰ বিৰুদ্ধে। স্থানীয় আৰক্ষী চকীত এজাহাৰ দাখিল ভুক্তভোগী মহিলাগৰাকীৰ। এজাহাৰ দাখিলৰ পিছতেই হত্যাৰ ভাবুকিৰ ভয়ংকৰ অভিযোগ উত্থাপন হৈছে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰেই নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম, জয় হিন্দ, বন্দে মাতৰম। নতুন দিল্লীত ৰাহুল গান্ধীক সাক্ষাৎ বিধায়ক অখিল গগৈৰ। প্ৰদেশ কংগ্ৰেছৰ কিছুসংখ্যক নেতাৰ বাবে 21-ত মিত্ৰতা হোৱা নাছিল বুলি মন্তব্য অখিল গগৈৰ। এইবাৰ মিত্ৰতা হ'ব বুলি আশাবাদী অখিল গগৈ। জিতেন্দ্ৰ সিং আৰু মুকুল ৱাছনিকৰ সৈতে সম্পৰ্ক ৰক্ষা কৰিবলৈ ৰাহুল গান্ধীৰ আহ্বান অখিল গগৈক। প্ৰদেশ কংগ্ৰেছ নেতাই ৰাহুল গান্ধীৰ নিৰ্দেশ পালে মিত্ৰতাত বাধা নিদিয়ে। উল্লেখ্য যে বিগত কেইবাদিনো ধৰি দিল্লীত বাহৰ পাতি আছে অখিল গগৈ, সাক্ষাৎ কৰিছে বিৰোধী দলৰ নেতাসকলক। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, কংগ্ৰেছ ক্ষমতালৈ আহিলে প্ৰথম দিনাই সলনি কৰিম ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ নাম, গৌৰৱ গগৈৰ মন্তব্য। বুধবাৰে অনুষ্ঠিত অসম চৰকাৰৰ কেবিনেটে ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যানৰ নাম সলনি কৰি ওৰাং ৰাষ্ট্ৰীয় উদ্যান হিচাপে নামাকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে। ইয়াৰ পিছত ক্ষোভিত হৈ পৰিছে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। ছ'চিয়েল মিডিয়াযোগে বিজেপি চৰকাৰৰ এই কাৰ্যক তীব্ৰ বিৰোধিতা কৰে সাংসদ গৌৰৱ গগৈয়ে। এই সন্দৰ্ভত টুইট কৰি গৌৰৱ গগৈয়ে কয়, যেতিয়া অসমত পৰৱৰ্তী কংগ্ৰেছ চৰকাৰ গঠন হ'ব, প্ৰথম দিনাই আমি ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ নাম সলনি কৰিম। প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ নাম আঁতৰোৱা বিজেপি চৰকাৰৰ সিদ্ধান্ত বাতিল কৰিম। ভাৰতীয় সংস্কৃতিয়ে আমাক RSS আদৰ্শৰ বিপৰীতে শ্বহীদসকলক সন্মান কৰিবলৈ শিকায়। উল্লেখ্য যে বুধবাৰে ৰাজ্য চৰকাৰে প্ৰকাশ কৰা এক বিজ্ঞপ্তিত কোৱা হৈছে যে আদিবাসী আৰু চাহ জনগোষ্ঠীৰ দাবীৰ প্ৰতি সন্মান জনাই কেবিনেট বৈঠকে ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যানৰ নাম ওৰাং ৰাষ্ট্ৰীয় উদ্যান হিচাপে নামাকৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, নৱম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে ডাঙৰ খবৰ। চল্লিছ শতাংশ পাঠ্যক্ৰম হ্ৰাস কৰাৰ সিদ্ধান্ত সেবাৰ। 2021-22 বৰ্ষৰ পাঠ্যক্ৰমত প্ৰযোজ্য হ'ব এই নিয়ম। প্ৰতিটো বিষয়ৰ পাঠ্যক্ৰম 40% হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কোভিড পৰিস্থিতিৰ বাবেই এই সিদ্ধান্ত সেবা কৰ্তৃপক্ষৰ। সংশোধিত পাঠ্যক্ৰমৰ বাবে www.sebaonline.org চাব পাৰিব। আনুষ্ঠানিক নিৰ্দেশনা জাৰি সেবা কৰ্তৃপক্ষৰ। ইয়াৰ লগতে দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। সাপৰ বিহেৰে প্ৰস্তুত কৰা হ'ব কৰোণা ভাইৰাছৰ ঔষধ। ব্ৰাজিলৰ এটা বিশেষ প্ৰজাতিৰ বিষাক্ত সাপেৰে প্ৰস্তুত কৰা হ'ব ঔষধ। এই ঔষধে প্ৰতিৰোধ কৰিব কৰোণা ভাইৰাছ। ব্ৰাজিলৰ এটা গৱেষকৰ দলে দীৰ্ঘদিনে চলাই আহিছিল গৱেষণা। বান্দৰ শৰীৰত গৱেষকে কৰিছিল পৰীক্ষা। সাপৰ বিহৰ অণুৱে বান্দৰ কোষত প্ৰতিৰোধ কৰে কৰোণাৰ প্ৰজনন। জাৰাৰাকুচু পিট ভাইপাৰৰ বিহৰ শুদ্ধ কণাই 75% প্ৰতিৰোধ তথা হ্ৰাস কৰে কৰোণা ভাইৰাছ। ব্ৰাজিলৰ গৱেষকসকলৰ মতে কৰোণাৰ ই সম্ভাৱ্য ঔষধ হ'ব পাৰে। বিহৰ কণাই ভাইৰাছটোৰ পৰা এটা অতি গুৰুত্বপূৰ্ণ প্ৰটিন প্ৰতিৰোধ কৰাত সক্ষম কৰে। শীঘ্ৰে মানৱ দেহত এই পৰীক্ষা চলোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছে গৱেষকৰ দলে।
ইয়ার লগতে দর্শক সকল পাঁচ নম্বর খবরটি হয়েছে একটা ডাঙর খবর, রাজ্যের সংখ্যালঘু ছাত্র ছাত্রীলৈ হিমন্ত সরকার ধন, 15 নভেম্বর ভিতর আবেদন করক। রাজ্যত সংখ্যালঘু ছাত্র ছাত্রীলৈ ভাল খবর দিলে হিমন্ত বিশ্ব শর্মা সরকারে, সংখ্যালঘু ছাত্র ছাত্রীর বাবে প্রি মেট্রিক আর পোস্ট মেট্রিক বৃত্তি ঘোষণা, 2021-22 বর্ষৰ বাবে বৃত্তি ঘোষণা করেছে রাজ্য সরকারে, অনলাইন যোগে আবেদন করব লাগিব শিক্ষার্থী সকলে, 15 নভেম্বর 2021-এর ভিতর আবেদন পত্র পূরণ করবলৈ আহ্বান জানানো হয়েছে। আপনাদের আবেদন করবলৈ হলে scholarship.gov.in যোগে আবেদন করব লাগিব। কি কি নথিপত্রর প্রয়োজন হব? পোস্ট মেট্রিক বৃত্তির বাবে আপনার প্রয়োজন হব দুখন ফটো, তার লগতে আয়ের প্রমাণপত্র অর্থাৎ ইনকাম সার্টিফিকেট অর্থাৎ উপার্জন সার্টিফিকেটর প্রয়োজন হব, আপনার বছর ইনকাম কিমান সেই সার্টিফিকেট আপনাদের উলিয়াব লাগিব, পূর্বর মার্কশিট নামভর্তির রিসিপ্ট, আধার কার্ড, ব্যাঙ্ক পাসবুক আপনার লাগিব। সবিশেষ তথ্য জানিবর বাবে scholarship.gov.in যোগে লাভ করিব অধিক তথ্য। যোগ্য সকল শিক্ষার্থীকে আবেদন করার আহ্বান জানাইছে CMRDA।